লোনটো ঘূৰাই দিলে মাজুলি শিৱসাগৰ যোৰহাট ডিমাহাচাও ৱেষ্ট কাৰ্বি আলং চৰাইদেউ গোলাঘাট 25,000 টকা আমি দিছো যদি লোনটো ঘূৰাই দিব 12,000 আছে 12,000 দিছো কাৰোবাক 18,000 সৰ্বোচ্চ আমি 25,000 টকা দিছো ইয়াৰ ফলত এই কেইখন জিলা 8খন জিলাৰ মহিলাসকলৰ যোৱা মাহত তেওঁলোকে মোটামুটি এটা ভাল পজিশ্যনত আহিব পাৰিব এইবাৰ আমি হাতত লৈছো ক'ত বঙাইগাঁও চিৰাং বাক্সা আৰু বিশ্বনাথ ধেমাজি ডিব্ৰুগড় অৰ্থাৎ আমি এই 7খন জিলাত আমি এই মাহত অৰ্থাৎ ডিচেম্বৰ মাহত আমি এনেকে সভা কৰি টকাখিনি ঘূৰাই দিম বুলি আমি সিদ্ধান্ত ললোঁ অৱশ্যে মোৰ ধেমাজি প্ৰগ্ৰেমটো কৰোঁতে ডিচেম্বৰ নহ'লগৈ 2 জানুৱাৰী পালে কিন্তু এই জানুৱাৰী মাহত আমি আৰু 8খন জিলাতো আমি এই ধৰণে লোন ঘূৰাই দি থকা এই মাতৃসকলক আমি উদগনিমূলক টকা দিম আৰু 15 এপ্ৰিলৰ ভিতৰত আমি প্ৰথম কাৰ্যসূচীটো সামৰণি মাৰিম ইয়াৰ পিছত 1 ফেব্ৰুৱাৰীৰ পৰা আমি এটা নতুন নিয়ম কৰিছো যে যোনে লোন ঘূৰাই দিব পৰা নাই একেবাৰে যোনে ঘূৰাই দিয়া বন্ধ কৰি দিলে তেওঁলোকক ঋণ ৰেহাই দিয়াৰ কাম ধেমাজি জিলাত আজি আমি মাইক্ৰ' ফাইনেন্স লোনৰ যি ফাৰ্ষ্ট কেটেগৰী অৰ্থাৎ নিয়মিতভাৱে পৰিশোধ কৰি থকা আই মাতৃসকলৰ উদগনিমূলক যি আমাৰ সাহায্য আছিল তাক আমি বিতৰণ কৰিলোঁ 11,000 মহিলাই 25,000 টকা পৰ্যন্ত বেনিফিট পাব আজি 5,000 আমি বিতৰণ কৰি দিম বাকী 6,000 ব্লক অফিচৰ পৰা তেওঁলোকে নিজৰ চেকবিলাক ল'ব পাৰিব আৰু অহা মাহত আমি অহা মাহ মানে জানুৱাৰী মাহৰ শেষৰ ফালে আমি লখিমপুৰকে ধৰি আৰু 8খন জিলাত দিম আৰু 15 এপ্ৰিলৰ আগতে আমি প্ৰথম পৰ্যায়ৰ 11,00,000 মহিলাক সামৰি প্ৰথম পৰ্যায়ৰ আঁচনিখন আমি শেষ কৰিম প্ৰথম পৰ্যায়ত মুঠ কিমান টকা ব্যয় হ'ব প্ৰথম পৰ্যায়ত প্ৰায় 3,000 কোটি টকাৰ ওচৰা ওচৰি ব্যয় হ'ব আৰু 11,00,000 মহিলাই উপকৃত হ'ব এতিয়া বহুত মহিলা বঞ্চিত হৈ আছে যিসকল মহিলাই একেবাৰে লোন ঘূৰাই দিয়া নাই তেওঁলোকৰ কাৰণে 1 ফেব্ৰুৱাৰীত এটা পৰ্টেল খুলিব তাতে তেওঁলোকে আবেদন কৰিব আৰু তাতে কেইটামান ক্ৰাইটেৰিয়া থাকিব যে চৰকাৰী কৰ্মচাৰী হ'লে নাপাব বা 5,00,000 টকাতকৈ ইনকাম টেক্স বেছি দি থাকিলে নাপাব ডক্টৰ ইঞ্জিনিয়াৰ চাৰ্টাৰ্ড একাউণ্টেণ্ট হ'লে নাপাব তেনেকুৱা কিছুমান ক্ৰাইটেৰিয়া থাকিব সেই প্ৰক্ৰিয়াটো 1 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব আমি 1 ফেব্ৰুৱাৰীত পৰ্টেল আৰম্ভ কৰিম তাৰপিছত আকৌ ডিচিসকলে ঘৰে ঘৰে ইনস্পেকশ্যন কৰি আমাক যেতিয়া যিসকল জেনুইন বুলি কৈ দিব তেওঁলোকৰ চেকখন আমি বেংকক দি দিম বেংকে এন অ' চি এখন বনাই দিব আৰু আই মাতৃসকলক আমি এন অ' চিখন বিতৰণ কৰি দিম তেওঁলোকে চেক নাপাব তেওঁলোকে এন অ' চি পাব যিখিনি দ্বিতীয় পৰ্যায়